নমস্কাৰ আজি আমি এই ভিডিঅ'টিত বুষ্টাৰ সিৰিজৰ 9 নম্বৰ পাৰ্টটো আমি কভাৰ কৰিম আৰু ইয়াত মেইনলি জুলাই 2023ৰ কাৰেণ্ট এফেয়াৰ্ছ আমি ইয়াত কভাৰ কৰিম আমাৰ প্ৰথম টপিকটো হ'ব আমাচিয়া ফৰ ভেৰিয়াছ ৰিজনছ লাষ্ট ইয়েৰ জুলাইত নিউজত আছিলে নাও আমি অলৰেডি জিঅ'গ্ৰাফিত কণ্টিনেণ্টেল ড্ৰিফ্ট থিয়ৰী বা চি ফ্ল'ৰ স্প্ৰেডিং প্লেট টেকটনিক্স এইবোৰ আমি অলৰেডি থিয়ৰীবোৰ হয়তো পঢ়িছোৱেই NCERTৰ পৰা তো ইয়াৰ আমি এটা পঢ়িছিলোঁ যে পেনজিয়া কি আছিলে এখন ছুপাৰ কণ্টিনেণ্ট ৰাইট যাৰ পৰা ব্ৰেক হৈ পিছত গণ্ডৱানা ওলালে বা লাউৰেচিয়া ওলালে আৰু লাউৰেচিয়াৰ পৰা লেটাৰ নৰ্থ আমেৰিকা ইউৰোপ আৰু গণ্ডৱানাৰ পৰা চাউথ আমেৰিকা আফ্ৰিকা ইণ্ডিয়ান পেনিনচুলা অষ্ট্ৰেলিয়া গোটেইখিনি বিভক্ত হৈ আহিছিলে ড্ৰিফটিং হৈ আহিছিলে ৰাইট কণ্টিনেণ্ট ড্ৰিফ্ট গিভেন বাই আলফ্ৰেড ৱেগনাৰ তো নাও হোৱাট ইজ ইন দ্য নিউজ ইজ দ্য এটা হ'ল ভালভাৰা ভালভাৰা ইজ এ ছুপাৰ কণ্টিনেণ্ট যিটো এটা থিয়ৰী এটা পুট কৰিছে যে ভালভাৰা ৱাজ এ ছুপাৰ কণ্টিনেণ্ট বিফ'ৰ পেনজিয়া অ'কে তো ভালভাৰা ডেটছ বেক টু 2.7 to 3.6 বিলিয়ন ইয়াৰ্ছ এগো তাৰ নেক্সট আহি গ'ল পেনজিয়াৰ পৰা ব্ৰেকডাউন হৈ এতিয়া আমাৰ যিখিনি কণ্টিনেণ্টৰ ষ্ট্ৰাকচাৰ সেইখিনি আহিলে ৰাইট নাও এজ পাৰ দ্য নিউ থিয়ৰী Amasia কি হয় Amasia উইল বি দ্য নেক্সট ছুপাৰ কণ্টিনেণ্ট অ'কে য'ত নৰ্থ আমেৰিকা আৰু এছিয়া কলাইড হয় ইন দ্য ডিষ্টেণ্ট ফিউচাৰ ইট উইল বি ন'ন এজ দ্য Amasia ৰাইট চ' Amasia প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট পেনজিয়া আমি অলৰেডি পঢ়িছোঁ জিঅ'গ্ৰাফিত আৰু লগতে ভালভাৰা ইজ অলছ' ইম্পৰ্টেণ্ট ফৰ প্ৰিলিমছ The next topic is the L69 Group. Now, for various reasons, it is in the news. Now, it's a group of developing countries from the different continents like Africa, Latin America, Caribbean, Asia, Pacific, etc. So, এই কাউণ্ট্ৰিকেইখনে 2007 চনত এটা ডকুমেণ্ট এটা টেবল কৰিছিলে নামটো আছিলে ইণ্টাৰ গভৰ্ণমেণ্টেল নেগচিয়েশ্যন IGN বুলি কোৱা হয় ৰাইট ইণ্টাৰ গভৰ্ণমেণ্টেল নেগচিয়েশ্যন নাও গ্ৰুপটোৱে যিখন ডকুমেণ্ট টেবল কৰিছিলে নামটো আছিলে L69 তাৰ পৰা এই নমেনক্লেচাৰটো আহিছে নাও হোৱাই ইট ইজ ইন দ্য নিউজ দ্য L69 গ্ৰুপ অফ কাউণ্ট্ৰিজ আমাৰ নিউজত আছে বিকজ UNSC ৰিফৰ্মছৰ কাৰণে য'ত ইণ্ডিয়াই বিচাৰিছে যে পাৰ্মানেণ্ট মেম্বাৰশ্বিপ আহক যিটো ডেফিনেটলি ইণ্ডিয়া ডিজাৰ্ভ কৰে তো তাৰ লগতে ভেৰিয়াছ ৰিফৰ্মছ তো তাৰে ওপৰত L69 গ্ৰুপ ইজ ইম্পৰ্টেণ্ট ফৰ বুথ UPSC এণ্ড APSC প্ৰিলিমছ পাৰ্চপেক্টিভ অ'কে তো নেক্সটটো হ'ল চাম ফিলিমছ ফেক্সুৱেলছ ছাচ এজ ছাফ টাইটেল ইণ্ডিয়াই ডিফিট কৰিছিলে কুৱেইটত পেনাল্টি শ্বুটআউটত ইন 5-4 দেন ইণ্ডিয়া বিকেম দ্য মষ্ট পপুলাৰ কাউণ্ট্ৰি ৰিপৰ্টখন কাৰ পৰা আহিছিলে সেইটো প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হয় The World Population Report 2023 given by United Nations Population Fund, UNFPA. Okay, important for prelims karne. Okay, then case culture practice for high-yielding fish seed launched. Now, বহুত ক্ষেত্ৰত UPSC দেখা গৈছিল যে প্ৰিলিমছত কিছুমান এগ্ৰিকালচাৰ ৰিলেটেড ইনিচিয়েটিভ এটচেট্ৰা তেওঁলোকে সুধি দিয়ে তো কেছ কালচাৰ ইজ ইন দ্য নিউজ নাও কেছ কালচাৰ কি হয় তো কেছ কালচাৰ ইজ এ একুৱাকালচাৰ প্ৰডাকশ্যন ছিষ্টেম য'ত ফিছ আৰ হেল্ড ইন দ্য ফ্লোটিং নেটছ আৰু এনক্ল'জ কৰি ৰখা হয় ইন এ কেছ আৰু সেই কেছটোত যিহেতু পানী ওলোৱা সোমোৱা কৰিব পাৰে সেইটো কাৰণে পিউৰিফাই হৈ থাকে অ'কে দ্য ৱাটাৰ ৰিচোৰ্চ পাৰ্মিটিং ৱাটাৰ এক্সচেঞ্জ এণ্ড ৱেষ্ট ৰিমুভেল ইন টু দ্য ছাৰাউণ্ডিং ৱাটাৰ তো ইট ইজ ফৰ হাই ইল্ডিং ফিছ লঞ্চ অ'কে ৰিচেণ্টলি তো প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হয় নেক্সটটো হ'ল বেষ্টিল ডে পেৰেড নাও বেষ্টিল ডে পেৰেড বা নেশ্যনেল ডে অফ ফ্ৰান্স 14 জুলাইত every year celebrate kora hoy okay now French Revolution ami history পঢ়িছো world history 1789 or পৰা 89 পৰা আৰম্ভ কৰি up to 1799 যিখিনি মুভমেন্ট হৈছিল significant period য'ত social আৰু political বহুখিনি unfavorable হৈছিল in France right so Bastille Day period was actually originally asked in one of the APSC not SCC defined exam also okay তো তাৰ পিছত Bhoomi Sanman Award now again very important for APSC why because the Bhoomi Sanman Award was given to the Durham district now Bhoomi Sanman Award to কি হয় it was brought in to acknowledge and encourage the outstanding performance in the implementation of the
Digital India Land Records Modernization Program, DILRMP. Okay. Now, DILRMP is a central sector scheme. To implement Korea is a Ministry of Rural Development. Prelims karne important. Okay. Yet major component is a comparison of land records, survey, resurvey, comparison of race, etc. Jot বেলেগ ষ্টেটৰ যিখিনি প্ৰচেছ আছে, ডাটাবেছ আছে, এটচেট্ৰা বেষ্ট প্ৰেক্টিছ আছে সেইখিনি আমাৰ ইয়াত ইণ্টিগ্ৰেট কৰা হ'ব। অ'কে, নাও ইয়াতে আৰু এটা বস্তু ইম্পৰ্টেণ্ট হ'ল যে ইণ্ডিয়াৰ ভিতৰত মধ্যপ্ৰদেশ has secured the first position in the field of digital India land records modernization in the country. Okay, so Madhya Pradesh is important, and similarly Dorong is also important. So Madhya Pradesh first rank in India. ঠিক আছে, prelims কাৰণে important. The next one is the some factual details. For example, award report question last year ahise, right? So recently artist Manisha Hazarika was awarded the Hilpi Patra 2023. Okay, so Manisha Hazarika was given the Silpi Patra. Tar bahireও the Lokopriya Gopinath Bordoloi Unity Award was given to the veteran journalist Dhirendranath Chakraborty. Krishnakanta Handicap Award to eminent scholar Pradip Jyoti Mohanto, and Sukafa Award to eminent journalist and writer D.N. Besborua. Okay, so prelims karone ei guteikhini important hobo. Tar bahireo Setna Das, journalist Prakhanto Borua, noted social activist Dr. Malti Borua, aru folk artist Jagadish Burman. তেওঁলোকক অনাৰ কৰা হৈছিল নটসূৰ্য ফণী শৰ্মা এৱাৰ্ড, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য এৱাৰ্ড, সতী ৰাধিকা এৱাৰ্ড আৰু শিল্পী সৈনিক ব্ৰজনাথ শৰ্মা এৱাৰ্ড। অ'কে, এই গোটেইখিনি ফিল্মছৰ কাৰণে ইম্পৰ্টেণ্ট হয়। তাৰ লগতে শ্ৰীযুত অজিত শিলদেৱক দিয়া হৈছিলে বিষ্ণুৰাভা এৱাৰ্ড, গোপাল কৃষ্ণ গোস্বামীক ছেইম বিষ্ণুৰাভা এৱাৰ্ড, নকুল দাস শোণিত কৌৰ গজেন বৰুৱা এৱাৰ্ড, ডক্টৰ চন্দ্ৰজিৎ চুতীয়া সতীয়াদিনী এৱাৰ্ড। তো এই গোটেইখিনি আমাৰ প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট। আপোনালোকে শ্লাইডখন দিয়া আছে, এবাৰ গোটেইখিনি চাই ল'ব। Next, it is very important for prelims as well as mains. Why? Committee ওপৰত 2020 সুধিছে একচুৱেলি, যেনেকৈ সুভাষ দাস কমিটিৰ ওপৰত কুৱেশ্যন আহিছিলে। তো চিমিলাৰলি Dr. Saikat Patra Committee recommendation. Okay, now this committee has been established by Department of Housing and Urban Affairs. 5-member committee হয় on municipal reforms. Okay, তো তেওঁলোকে কি কৰিব? It will look into the various issues of municipalities and examine the possibilities of better functioning than finance, etc. Okay, it will identify the need to increase property tax collection to improve the financial health. তাৰ বাহিৰে it will study the need for utilizing grants under 15 Finance Commission and 6 Assam State Finance Commission report, etc. তাৰ বাহিৰে it will ensure to study the exhaustive list of properties that come under the ambit of taxation. So এই গোটেইখিনি প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট যে তেওঁলোকৰ ষ্টাডি কি হ'ব আৰু কমিটিখনো বহুতেই বেছি ইম্পৰ্টেণ্ট। The next topic is last year অশ্বগন্ধাৰ ওপৰত কুৱেশ্যন আহিছিলে। তো ডিফাৰেণ্ট আয়ুষৰ ওপৰত ডিফাৰেণ্ট আমাৰ আৰ্টিকেলছ কিছুমান আহিছিলে। ইট ৱাজ ওৱান অফ দ্য ছাচ আৰ্টিকেল য'ত ভেৰিয়াছ আয়ুৰ্বেদিক এলিমেণ্টছ ছাচ এছ কেৰেলা ভিটামিলন। ইয়াৰ পজিটিভ কি হয়? ইট ইজ ইউজ ফৰ এজ এ এণ্টিবায়'টিক প্ৰপাৰ্টিজ, য'ত ইট হেজ ইনচুলিন লাইক কম্পাউণ্ড কল্ড পলিপেপটাইড পি, যিটোৱে হেল্প কৰে লৱাৰিং দ্য ব্লাড চুগাৰ লেভেল। অ'কে, চিমিলাৰলি জামুন বা ইণ্ডিয়ান ব্লেকবেৰী, তাতো আপোনাৰ ব্লাডৰ কাৰণে, ব্লাড চুগাৰ এডিছৰ কাৰণে ভালেখিনি এলিমেণ্ট আছে। গিলয়, তো গিলয়ত কি হয়? ইট হেল্পছ টু ইম্প্ৰুভ ইনচুলিন চেনচিটিভিটি। চিমিলাৰলি গুডমাৰ, ইট অলছ' হেল্পছ ইন মেনেজিং ডায়েবেটিছ, ইনচুলিন reducing glucose development and enhancing insulin sensitivity. Amla is antioxidants, লগতে ব্লাড চুগাৰ, লগতে ভিটামিন চি এটচেট্ৰা কাৰণে বেনিফিচিয়েল হয়। অ'কে, প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে। আপোনালোকে এইখিনি অকণমান যিখিনি কি ইম্পৰ্টেণ্ট হয়, কোনটো বেমাৰৰ কাৰণে এড্ৰেছ কৰিব পৰা যায়, সেইখিনি বস্তু এবাৰ চাই ল'ব। নেক্সট চাম এগেইন ফেক্সুৱেল ডিটেইলছ such as recently ASEAN Conference on Traditional Medicine was held in Delhi. তো প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে।
Stuart Broad became the only second pacer, second bowler নহয়, second pacer to pick 600 test wickets after James Anderson. Okay. Then Indian passport has visa-free access to 57 countries. আৰু তাৰ লগত India's strength of passport has got better from 87 place in 2022 to 80th place in 2023. Okay, important prelims কাৰণে. Okay, now it is given by the Henley Password Index. To Henley Password Index আৰু লগতে বাকিখিনি. Okay, তাৰ বাহিৰে again Dorong Health Department, it got the first prize in Swasthya Seva Conclave. Okay, prelims কাৰণে important. Now UN Women and FIFA তেওঁলোকে ওমেনৰ ৱৰ্ল্ড কাপ ফিফা ৱৰ্ল্ড কাপৰ তেওঁলোকে কামখিনি কৰিছিলে লাষ্ট টাইম যোৱা বছৰ. অ'কে, যিটো অষ্ট্ৰেলিয়া আৰু নিউজিলেণ্ডত হৈছিলে. ঠিক আছে, নাও কিহৰ কাৰণে ইম্পৰ্টেণ্ট? ফাৰ্ষ্ট থিং, দ্য প্ৰাইজ মানি হেজ বিন ইনক্ৰিজড 3 times since 2019. অ'কে, 3 গুণ বঢ়োৱা হৈছিলে. লগতে কল ফৰ একশ্যন কিহৰ কাৰণে? ইউনাইট ফৰ জেণ্ডাৰ ইকুৱালিটি, প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট. ঠিক আছে, তো লগতে চাওক ফিফাই পাতে ৱৰ্ল্ড কাপ আমি জানো ফুটবল, তাত UN ওমেন আহি গৈছে, তো সেইখিনি প্ৰিলিমছৰ কাৰণে ডেফিনেটলি ইম্পৰ্টেণ্ট হ'ব. ঠিক আছে, তো ফুটবল ইউনাইট দ্য ৱৰ্ল্ড কেম্পেইন আৰু ইউনাইট ফৰ জেণ্ডাৰ ইকুৱালিটি যিবোৰ মেটছ কেইখনত থাকিব, আৰু ইউনাইট টু এণ্ড ভায়লেন্স এগেইনষ্ট ওমেন, এই মেছেজটো ক'ত থাকিব? ছেমিফাইনেলত থাকিব. ঠিক আছে, other than UN, the various UN agencies such as UNESCO, UNHCR, UN Human Rights Commission, World Food Program and World Health Organization all have joined the initiative. So very important for prelims perspective. ঠিক আছে, next Pradhan Mantri Awas Yojana Grameen. তো প্ৰিলিমছৰ কাৰণেতো ইম্পৰ্টেণ্ট হয়, কাৰণ ফাৰ্ষ্ট কথা ইয়াত বেনিফিচিয়াৰী চিলেক্ট কেনেকৈ কৰা হয়? Instead of selecting the beneficiary from the BPL household, it selects them using housing deprivation parameter in the SCC 2011. Okay, আৰু এইটো ভেৰিফাই কোনে কৰিব? গ্ৰাম সভাই কৰিব. লগতে টুৱাৰ্ডছ বেটাৰ কোৱালিটি অফ কনষ্ট্ৰাকশ্যন, ঘৰবোৰ যাতে ভালকৈ বনোৱা হয় এইটো কাৰণে নেশ্যনেল টেকনিকেল ছাপৰ্ট এজেঞ্চি, এটা নেশ্যনেল লেভেল ইজ এডভাইজ. আৰু লগতে পেন ইণ্ডিয়া ট্ৰেইনিং এণ্ড চাৰ্টিফিকেশ্যন প্ৰগ্ৰাম অফ মেচিনছ হেজ বিন লঞ্চ. ঠিক আছে, তো এণ্ড টু এণ্ড ই গভাৰ্নেন্স মডেল ইউজিং আৱাজ ছফ্ট, আৱাজ এপ, এইখিনি আপোনালোকে মেইনছৰ কাৰণে ইউজ কৰিব পাৰিব. প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হয়, মেইনছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব. তো ঘৰৰ চাইজবোৰ ইয়াৰে আণ্ডাৰ যিবোৰ ঘৰ বনোৱা হৈছে তাত সেইবোৰ অকণ ইনক্ৰিজ কৰিছে টু 25 স্কুৱেৰ মিটাৰ, আগতে আছিলে 20 স্কুৱেৰ মিটাৰ. ঠিক আছে, আৰু ফ্ৰম 70,000 to 1.2 lakh ইন প্লেইন এৰিয়া, 60:40 বিটুইন চেণ্ট্ৰেল এণ্ড ষ্টেট, আৰু 70,000 to 1.3 lakhs ইন নৰ্থ ইষ্টাৰ্ণ এণ্ড হিমালয়ান ষ্টেটছ. ঠিক আছে, আৰু এছিষ্টেঞ্চ ফৰ কনষ্ট্ৰাকশ্যন ফৰ টয়লেট শ্বেল বি লেভাৰেজ থ্ৰু কনভাৰ্জেঞ্চ উইথ স্বচ্ছ ভাৰত মিছন গ্ৰামীণ, মনৰেগা এটচেট্ৰা. ঠিক আছে, আৰু লগতে ফৰ কনভাৰ্জেঞ্চ ফৰ পাইপ ড্ৰিংকিং ৱাটাৰ, ইলেক্ট্ৰিচিটি কানেকশ্যন, LPG গেছ কানেকশ্যন এটচেট্ৰা, ডিফাৰেণ্ট গভৰ্ণমেণ্ট প্ৰগ্ৰাম যেনেকৈ উজ্জ্বলা এটচেট্ৰা, সেইখিনি ইয়াতে ইণ্ডিকেট কৰা হ'ব. অ'কে, তো প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হয়. লুচেণ্টাইছৰ লাইব্ৰেৰী চানমাৰী এৰিয়াত, চানমাৰী বাস্তৱৰ ওচৰতেই, ইয়াত আপোনালোকে আহি পঢ়িব পাৰিব, আৰু ইভিনিং টাইমত ভেৰিয়াছ ডাউটছ ক্লিয়াৰিং, ডিছকাশ্যন এটচেট্ৰা ফেকাল্টিৰ লগত কৰিব পাৰিব. দ্য প্ৰিমিয়াম কাৰেণ্ট এফেয়াৰ্ছ ক্লাছেছ হেজ ষ্টাৰ্টেড ফ্ৰম য়েষ্টাৰডে. তো য'ত মান্থলি ৱাইজ আমাৰ যিখিনি কাৰেণ্ট এফেয়াৰ্ছ আছে গোটেইখিনি ক্লাছত কৰাই দিয়া হ'ব. অ'কে, তো লাষ্ট ইয়েৰ এই কোৰ্চটোৰ পৰা আমাৰ ভালেখিনি কমন আহিছিলে প্ৰিলিমছত. তো ডেফিনেটলি উই আৰ এক্সপেক্টিং টু গেট এজ মেনি হিটছ এজ পচিবল. তো সাধনা প্ৰিলিমছৰ টেষ্ট চিৰিজ অলৰেডি চলি আছে, আৰু ফুল লেংথ টেষ্ট আমাৰ অলৰেডি 5টা হৈ গৈছে, লগতে এটা অনলি আছাম-চেণ্ট্ৰিক এটা হৈ গৈছে, আৰু 4টা মানে 5টা আৰু হ'ব. ফুল লেংথ টেষ্ট আমাৰ টোটেল 10টা, আৰু লগতে আমাৰ চিছেটৰ কাৰণে 3টা টেষ্ট আছে. দিছ ইজ ওৱান অফ দ্য চেম্পল কুৱেশ্যন ফ্ৰম ফুল লেংথ টেষ্ট 5 আণ্ডাৰ সাধনা. উইথ ৰেচপেক্ট টু আছাম নাগালেণ্ড বৰ্ডাৰ কোনটো ষ্টেটমেণ্ট কাৰেক্ট হয়? ইয়াত সুন্দৰম কমিটি, লগতে যোৰহাট আৰু নাগালেণ্ডৰ বৰ্ডাৰ, চৰাইদেউ নাগালেণ্ড বৰ্ডাৰৰ ওপৰত কুৱেশ্যন কৰা হৈছে.
ইয়াৰ উত্তৰটো কি হ'ব ক'ব পাৰিবনে বাৰু? আৰু ৰিচেণ্টলি যদি আপোনালোকে মন কৰে APSC বা বেলেগ বেলেগ পৰীক্ষাত বেলেগ বেলেগ নৰ্থ ইষ্টৰ ষ্টেটৰ লগত অসমৰ কোন কোন ডিষ্ট্ৰিক্টৰ বাউণ্ডেৰী আছে তাৰ ওপৰত কুৱেশ্যন আহি আছে। তো ইট ইজ ইম্পৰ্টেণ্ট ফৰ প্ৰিলিমছ পাৰ্চপেক্টিভ। নাও এণ্ডাৰ এডিটৰিয়েল ইন ট্ৰিবিউন salt trade in medieval Assam. Now চাওক salt resource আমি ক'ৰ পৰা পাওঁ? আমি ৰক সল্টৰ পৰা পাওঁ, ঠিক আছে, য'ত ডিপ'জিট অফ সল্টছ আণ্ডাৰগ্ৰাউণ্ড ফৰ্মেশ্যন পোৱা যায়, ড্ৰিলিঙৰ থ্ৰু বা মাইনিঙৰ থ্ৰুদি আমি ৰিট্ৰিভ কৰিব পাৰোঁ। দেন চি সল্ট, যিবোৰ চি ৱাটাৰ ইভাপৰেশ্যনৰ পৰা আমি ল'ব পাৰোঁ, আৰু ইনলেণ্ড সল্ট ডিপ'জিট যেনেকৈ ধৰি লওক আগতে তেথিছ চি আছিলে, তেথিছৰ জিঅ'চিণ্টেনটো আপলিফমেণ্ট হৈ আমি এতিয়াও কিছুমান সল্ট লেক হিমালয়ৰ ওপৰত পাওঁ, ৰাইট? তো তাৰ পৰা আমি পাব পাৰোঁ, ঠিক আছে। নাও মিডিয়েভেল অসমৰ ক্ষেত্ৰত দিছ আৰ্টিকল ইজ ভেৰি ইম্পৰ্টেণ্ট। ফাৰ্ষ্ট থিং আমি চাওঁ যে ইয়াত কি কৈছে, ইয়াত কোৱা হৈছে যে কাছাৰী কিংডম সেই কিংডম আৰু নাগা হিলছ এৰিয়াত আমাৰ সেইখিনি সময়ত সল্ট পোৱা গৈছিলে। There is a village called Semkhor village. Semkhor ওপৰত এখন মুভি এখনো আহিছিলে যোৱা বছৰ আগৰ বছৰ। তো Semkhor আপোনাৰ সল্ট হাব আছিলে, তো তাৰ পৰা সল্ট ৰিট্ৰিভ কৰা হৈছিলে, আৰু ইট ৱাজ এ ভেৰি ৰেভিনিউ আৰ্নিং প্লেচ ফৰ দ্য কাছাৰী কিংডম, ঠিক আছে। আৰু লেটাৰ ইয়াতে এইটোও কোৱা হৈছে ইন দিছ আৰ্টিকল ডেট প্ৰমিনেণ্ট ফৰেইন মাৰ্চেণ্টছ ছাচ এজ জিন বেপ্টিষ্ট ৰেভেনিয়াৰ, ডেনিয়েল ৰোজ এটচেট্ৰা, তেওঁলোকে সল্ট ট্ৰেডৰ কাৰণে ইন দ্য 18th century দে জইন দ্য সল্ট ট্ৰেড, অ'কে। তো অসমত তেতিয়া নিমখ ক'ত পোৱা গৈছিলে? এটা আছিলে মেইনলি নামচাং বৰহাট বৰদুৱাৰীয়া লাপটাং এৰিয়া, তাতে সল্টৰ কাৰণে ফেমাছ আছিলে। দেন শদিয়াতো পোৱা গৈছিলে, শদিয়া এৰিয়া ইজ অলছ' ফেমাছ ফৰ সল্ট, আৰু চেমখৰ ভিলেজ, ঠিক আছে। তো প্ৰিলিমছৰ কাৰণে এইখিনি ইম্পৰ্টেণ্ট হয় যে যিহেতু নিউজত কভাৰ হৈছে, আপোনালোকে এবাৰ চাই ল'ব। আৰু লগতে এটা হিষ্টৰিক মহাং বুলি এটা এৰিয়া আছে, হিষ্টৰিক মহাং এৰিয়া। তো মহাং এইটো এটা ডিমাচা ৱৰ্ড, অ'কে। তো যাৰ মিনিংটো হ'ল সল্ট। ইয়াৰ ম মিনছ মাইন্স, আৰু হং মিনছ বইল টু প্ৰিপেয়াৰ, অ'কে, অৰ টু প্ৰিপেয়াৰ, অ'কে। তো হিষ্টৰিক মহাং এৰিয়া যিটো আপোনাৰ পাটকা ৰেঞ্জৰ ওচৰত চলাই পৰ্বত বুলি ফেমাছ আছিলে, তো তাত সেইখিনিও ইম্পৰ্টেণ্ট ফিলিমছৰ কাৰণে। চ' দিজ আৰ চাম ফেকচুৱেল ডিটেইলছ। মেইনছতো মে বি কুৱেশ্যন আহিব পাৰে যিহেতু নিউজত চলি আছে, ৰাইট? কোন ফৰেইন ট্ৰেভেলাৰ আহিছে, দিছ থিংছ আৰ ইম্পৰ্টেণ্ট ফৰ প্ৰিলিমছ পাৰ্চপেক্টিভ। Next again, some certain facts. Then one is Akira ransomware. So ransomware ফাৰ্ষ্টতে কি হয়? It is a malicious software which brings in significant threat to data security. Okay, it targets both Windows and Linux devices, encrypting data, আৰু demanding a ransom for decryption. ঠিক আছে? তো Akira is a ransomware which is capable of deleting Windows holding copies, shutting down Windows services, then exploiting VPN services, etc. So important for prelims perspective. Tar bahire 𝐶 pioneers antidote to climate crisis Indian seaweed whale. Now, so Dinabandhu Sahu, he is known as the 𝐶 founder of India. He has designed a whale, Indian seaweed whale. Okay. Now seaweed is very important. কিহৰ কাৰণে? একটো হ'ল ইয়াতে আমি ক্লাইমেটৰ ক্ষেত্ৰত আমি ভালেখিনি এড্ৰেছ কৰিব পাৰোঁ। তো ইট এবজৰ্বছ 12 tons অফ কাৰ্বন ডাই অক্সাইড এভৰি ইয়েৰ, এভৰি হেক্টৰ। তো লগতে চিউইডছৰ পৰা যিখিনি ভিটামিনছ বা এটচেট্ৰা অহা যায়, তাৰে আপোনাৰ মাৰ্কেট প্ৰাইচতো বহুতখিনি বেনিফিট হয়, বিজনেছ কৰিব পৰা যায়, ঠিক আছে। আৰু ইণ্ডিয়াৰ যিটো চিউইড ডাইভাৰ্চিটি সেইটো বহুত বেছি ৰিচ হয়, ঠিক আছে। চ' ইণ্ডিয়ান চিউইড হুইলছ কিহৰ কাৰণে, আৰু লগতে ইয়াৰে ইম্পৰ্টেঞ্চ কি হয়, সেইখিনি বস্তু এবাৰ প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট। কভাৰ্ড ইন দিছ আৰ্টিকল, যিহেতু ফেকচুৱেল ডিটেইলছ লাইন বাই লাইন পঢ়ি লাভ নাই, আপোনালোকে ইয়াৰ পৰা চাই ল'ব।
Now, school rule book. Now, it is very important, both for mains and prelims. Assam government recently published a document, school rule book. Yate kisuman important rules koa hoise. For example, it's said to establish the parents of the students or the institution as an essential parts of the education system. So, parents teacher meeting. Okay. আৰু ইয়াত কি কৈছে কম্পালসৰি ফৰ এটলিষ্ট 3 পেৰেণ্টছ টিচাৰ মিটিং এভৰি ইয়াৰ 3টা কম্পালসৰি মিটিং হ'ব লাগিব পেৰেণ্টছ আৰু টিচাৰ আৰু লগতে দেয়াৰ শুড বি এটলিষ্ট 1 ভিজিট টু দ্য ষ্টুডেণ্টছ হোম বাই দ্য ক্লাছ টিচাৰ অ'কে তো NEP 2020 তাৰ লগত ইন চিংক ৰাখি কেবিনেটে এইটো পাছ কৰিছে তাতে যিখিনি কোৱা হ'ল যে মিনিমাম 3খন মিটিং হ'ব লাগিব পাৰ ইয়াৰ ইম্পৰ্টেণ্ট স্কুল টিচাৰ হোম ভিজিট ইম্পৰ্টেণ্ট আৰু এই যিখিনি প্ৰচিডিংছ হ'ব যিখিনি ডিছকাশ্যন হ'ব দোজ মাষ্ট বি মেইনটেইনড অ'কে ভায়া ডকুমেণ্টেশ্যন অ'কে তো দিজ আৰ ইম্পৰ্টেণ্ট ফৰ প্ৰিলিমছ পাৰ্চপেক্টিভ আৰু লগতে মেইনছত NEP আণ্ডাৰ আমাৰ কি আমাৰ ডেভেলপমেণ্ট নতুনকৈ অনা হৈছে আপডেট কৰা হৈছে সেইখিনি ক্ষেত্ৰত মেইনছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে নেক্সট ওৱান ইজ দ্য Chandrayaan 3 তো Chandrayaan 3 has made history by carrying the first mission to soft land on the lunar south pole. Important for prelims. ठीक है India has now joined United States, Russia and China as one of the few countries to successfully land on moon. Okay. Now yate kichuman important bostu eta hol LVM-3. Okay. It is India's heaviest rocket. Okay. Yate lander naam hol Vikram aru rover naam hol Pragyan. Okay. ইয়াৰ বাহিৰেও ইয়াতে কিছুমান মডেল আছে ফৰ এক্সাম্পল ওৱান ইজ শেপ মিনছ স্পেক্ট্ৰোপোলাৰিমেট্ৰি অফ হেবিটেবল প্লেনেট আৰ্থ অ'কে ই কি ষ্টাডি কৰিব দ্য স্পেক্ট্ৰেল এণ্ড পোলাৰিমেট্ৰিক মেজাৰমেণ্টছ অফ দ্য আৰ্থ ফ্ৰম লুনাৰ অৰ্বিট নেক্সট হ'ল চেষ্ট মানে হ'ল চন্দ্ৰাছ ছাৰ্ফেচ থাৰ্মোফিজিকেল এক্সপেৰিমেণ্ট অ'কে টু মেজাৰ দ্য থাৰ্মেল কণ্ডাক্টিভিটি এণ্ড টেম্পাৰেচাৰ তাৰ নেক্সট দ্য ইনষ্ট্ৰুমেণ্ট ফৰ লুনাৰ seismic activity ILSA to measure the seismicity around the landing site. তাৰ বাহিৰে Langmuir probe LP to estimate the plasma density and its variation. All these things are important for prelims perspective. ঠিক আছে আপোনালোকে এইখিনি চাব আৰু Chandrayaanৰ ওপৰত আমাৰ সায়েন্স টেকত বেলেগ ইন ডিটেইলছ পঢ়োৱা হৈছে আৰু আপোনালোকে হয়তো অলৰেডি চাইছে প্ৰিভিয়াছ ভিডিঅ'জ তো Chandrayaan ইজ ইম্পৰ্টেণ্ট ইণ্ডিয়া কেই নম্বৰ কাউণ্ট্ৰি হয় ছফ্ট লেণ্ডিঙৰ কাৰণে কোনটো জেগাত গৈছে চাইনাৰ যিখন আছিলে চেঙি 4 সেইখন কোনটো জেগাত গৈছিলে ৰাইট দিছ থিংছ আৰ ইম্পৰ্টেণ্ট ফৰ প্ৰিলিমছ পাৰ্চপেক্টিভ নাও দিছ ইজ দ্য 9th ভিডিঅ' অফ প্ৰিলিমছ বুষ্টাৰ এইটোৰ কথা আমি 10th ভিডিঅ'ত লৈ আমি আকৌ আহিম ধন্যবাদ